নমস্কাৰ মই ৰাকেশ দাস আজি আলোকপাত কৰিব বিচাৰিছোঁ যে প্ৰতিখন জিলাৰ যি আৰ টি অ' ক'ৰ্ড থাকে সেই আৰ টি অ' ক'ৰ্ডসমূহৰ বিষয়ে আজিৰ এই ভিডিঅ'টোত আলোকপাত কৰিব বিচাৰিছোঁ আমি সকলোৱে জানো আৰ টি ই ক'ড প্ৰদান কৰে জিলা পৰিবহণ বিভাগে আমি যেতিয়া এখন নতুন গাড়ী ক্ৰয় কৰোঁ আৰু যেতিয়া ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে এপ্লাই কৰোঁ লগে লগে আমাৰ নাম্বাৰ প্লেট ওলাই আহে আৰু নাম্বাৰ প্লেট যেতিয়া ওলাই আহে ফ্ৰণ্টত লিখা থাকে এ এছ জিৰ' ওৱান তাৰপিছত এ এছ জিৰ' টু এ এছ জিৰ' থ্ৰী এনেকুৱা ফ্ৰণ্টত লিখা থাকে তাৰপিছত নিজৰ গাড়ীৰ নাম্বাৰটো দিয়া থাকে আৰু সেই এ এছ জিৰ' ওৱান এ এছ জিৰ' টু অথবা এছ জিৰ' ছেভেন সেই নাম্বাৰটো হৈছে প্ৰতিখন জিলাৰ আৰ টি অ' ক'ড আজি এই বিষয়ে বিতংভাৱে আজিৰ এই ভিডিঅ'টোত আলোকপাত কৰিব বিচাৰিছোঁ আৰু এই ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণৰূপে চোৱাৰ পিছত আপুনি অনুভৱ কৰিব পাৰিব জানিবলৈ সক্ষম হ'ব যে এ এছ জিৰ' ছেভেন গাড়ীখন কোনখন জিলাৰ আৰ টি অ' ক'ড বা কোনখন জিলাত ৰেজিষ্ট্ৰেশ্যন কৰা হৈছে আপোনাৰ ওচৰতে যিখন গাড়ী পাৰ হৈ যাব তাৰ নাম্বাৰ প্লেট দেখাৰ লগে লগে আপুনি জানিবলৈ সক্ষম হ'ব যে এ এছ জিৰ' ওৱান আপুনি লগে লগে ক'ব পাৰিব যে এইখন গাড়ী কামৰূপ জিলাত ৰেজিষ্ট্ৰেশ্যন কৰা হৈছে অৰ্থাৎ গুৱাহাটীৰ পৰা আহিছে আজিৰ এই ভিডিঅ'টো আপোনাক যথেষ্ট পৰিমাণে সহায় কৰিব এএস জিরো ওয়ান হয়েছে কামরূপ জেলার আর কোড এএস জিরো ওয়ান নাম্বার প্লেটর যান গাড়ি আছে সেই গাড়িখানি কামরূপ হৈছে রেজিষ্ট্রেশন করা হয়েছে আজিরপা আপনি এএস জিরো ওয়ান গাড়ি যাব আপনি জানিবলৈ সক্ষম হব আপুনি কব পাৰিব সুন্দরক যে গাড়ী গাড়ি কামরূপ পৰা আছে বা গুয়াহাটিরপরা ঠিক তেদরে ঠিক জিরো টু এএস জিরো টু হচ্ছে নগাও জেলার আর টিও কোড এএস জিরো টু নাম্বার প্লেটর যান গাড়ি আছে গোটে নগাঁও জেলার রেজিস্ট্রেশন ঠিক তেদরে এস জিরো থ্রি এস জিরো থ্রি হয়েছে যোহাট জিলা জেলার আর টিও কোড এস জিরো থ্রি নাম্বার প্লেটর যান গাড়ি আছে যোহাট জেলার রেজিস্ট্রেশন করা হয়েছে এস জিরো ফোর এস জিরো ফোর গোটেখিন শিবসাগর জেলার রেজিষ্ট্রেশন করা হয়েছে শিবসাগর জেলার আর টিও কোড হয়েছে এএস জিরো ফোর ঠিক তেদরে এস জিরো ফাইভ এএস জিরো ফাইভ হয়েছে গোলাঘাট জেলার আর টিও কোড

এঘাৰ এছ ইলেভেন এছ ইলেভেন হৈছে শিলচৰ জিলাৰ আৰ টি অ' ক'ড আৰু এছ টুৱেলভ এছ টুৱেলভ হৈছে শোণিতপুৰ জিলাৰ আৰ টি অ' ক'ড এছ টুৱেলভ নাম্বাৰ প্লেটৰ যিমান গাড়ী আছে সেই গোটেইখিনি শোণিতপুৰ জিলাত ৰেজিষ্ট্ৰেশ্যন কৰা হৈছে ঠিক তেনেদৰে এছ থাৰ্টিন এছ তেৰ নাম্বাৰ প্লেটৰ যিমান গাড়ী আছে সেইখিনি দৰং জিলাত ৰেজিষ্ট্ৰেশ্যন কৰা হৈছে এছ থাৰ্টিন হৈছে দৰং জিলাৰ আৰ টি অ' ক'ড এছ ফৰ্টিন এছ চৈধ্য আৰ টি ই ক'ড হৈছে নলবাৰী জিলা আৰু এছ ফিফটিন এছ ফিফটিন হৈছে বৰপেটা জিলা বৰপেটা জিলাৰ আৰ টি অ' ক'ড আৰু এছ ছিক্সটিন হৈছে কোকৰাঝাৰ জিলাৰ আৰ টি অ' ক'ড আৰু এছ চেভেণ্টিন এছ ছেভেণ্টিন হৈছে ধুবুৰী জিলাৰ আৰ টি ই ক'ড আৰু এছ এইট্টিন এছ এইটিন হৈছে গোৱালপাৰা জিলাৰ আৰ টি অ' ক'ড আৰু এছ নাইণ্টিন হৈছে এছ নাইণ্টিন হৈছে বঙাইগাঁও জিলাৰ আৰ টি অ' ক'ড ঠিক তেনেদৰে এছ টুৱেণ্টি ওৱান এছ টুৱেণ্টি ওৱান হৈছে মৰিগাঁও জিলাৰ আৰ টি অ' ক'ড এছ টুৱেণ্টি ওৱান নাম্বাৰ প্লেটৰ যিমান গাড়ী আছে সেই গোটেইখিনি মৰিগাঁও জিলাত ৰেজিষ্ট্ৰেশ্যন কৰা হৈছে অৰ্থাৎ মৰিগাঁও জিলাৰ পৰা আহিছে

এছ টুৱেণ্টি এইট হৈছে বাক্সা জিলাৰ আৰ টি অ' ক'ৰ্ড আজিৰ পৰা এছ টুৱেণ্টি এইট নাম্বাৰ প্লেটত যিমান গাড়ী আপুনি আপোনাৰ সন্মুখেদি পাৰ হৈ যাব আপুনি তৎক্ষণাত ক'বলৈ পাৰিব বা জানিবলৈ সক্ষম হ'ব এইখন গাড়ী বাক্সা জিলাৰ পৰা আহিছে মই ভাবোঁ আজিৰ এই ভিডিঅ'টো আপোনাক যথেষ্ট পৰিমাণে সহায় কৰিব আৰু যি আৰ টি অ' ক'ডসমূহৰ বিষয়ে যিখিনি কোনখন ডিষ্ট্ৰিক্টৰ কিমান আৰ টি অ' ক'ড এই গোটেইবোৰ কথা মই ভাবোঁ আপুনি ভিডিঅ'টো এবাৰ দুবাৰ চালে আপোনাৰ গোটেইখিনি কথা আপোনাৰ মনত থাকিব আৰু আপোনাক যথেষ্ট পৰিমাণে এই ভিডিঅ'টোৱে সহায় কৰিব ধন্যবাদ